Sunny Technology YouTube channel to Le Moisani of Nalu Hokoluke Punorber, Swagotam the Nesu, Tobontuman the Vehicle, Azihondi of Nalukorbabe, Notako Guru Topurno cover, Lise, Gutekita cover of Nalukorbabe, Bute Guru Topurno to Hompurno Kapito de Holaki, Skip Nokrake Sidecock. Tobontuman the Vehicle, Little Kazi video to like Kurana, please at a like Koribo, video to Serkuru of Nalukor, Fin Hokolor Mazot, or the Telekazi channel to subscribe Koran and Tolotokazin to subscribe button as a click Kori, subscribe Kori, Sidotokazi to Bell icon as a paste Kori, all option to click Koribo, Moziti of Nalukorbabe, Nikota. Video modim tete apnaluke hokolotke first dot notification homo pai dekibo dorkokol ajir prothom tu khobore hoise eta guruttopurno khobor mukhyamantri sarbananda khunwale aji janata bhabonot onusthito ahom montri porishodor boithokot adhyakshota kore boithokot bohuketa guruttopurno siddhanta grohon kora hoy ki ki ghoshona korise dorkokol apnalukok bitongbhabe jonai disu sampurnoke sai dekibo video tu বিভিন্ন পৌরসভার 1653 গৰাকী কৰ্মচাৰী সেৱা সুবিধা বিদ্যুৎ অনুমোদন এতিয়াৰ পৰা এওঁলোক নগৰ উন্নয়ন বিভাগৰ অধীনত চুক্তিবদ্ধ কৰ্মচাৰী ৰূপে বিবেচিত হ'ব দুই নম্বৰতে গুৱাহাটী প্ৰেছ ক্লাব কৰুণাধাৰা জাতীয় শহীদ পৰিয়াল সম্বন্ধৰক্ষী পৰিষদ আৰু অসম অনুসূচিত জাতি চাপাই কৰ্মচাৰী পৰিষদকে ধৰি বিভিন্ন বেচৰকাৰী সংস্থা আৰু সংগঠনলৈ ভূমিৰ আবণ্টনত অনুমোদন তিন নম্বৰতে ডিব্ৰুগড়ত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ নতুন চৌহদ স্থাপনত অনুমোদন তাৰ পাছতে ৰাজ্য চৰকাৰৰ গড়কাপ্তানী বিভাগক লোক নিৰ্মাণ বিভাগ হিচাপে নামাকৰণ কৰাৰ সিদ্ধান্ত গ্ৰহণ তাৰ পাছতে ৰাজ্যৰ বাবে শক্তি সংৰক্ষণৰ নীতি নিয়মত স্বীকৃতি প্ৰদান সকলো বাণিজ্যিক ভৱনে এই নীতি নিয়মসমূহ পালন কৰিব লাগিব তাৰ পাছতে ৰাজ্যৰ চাইবাৰ সিকিউৰিটি পলিচিত অনুমোদন তাৰ পাছতে অলিম্পিক এছিয়ান গেমছ লগতে কমনৱেলথ গেমছ প্ৰথম শ্ৰেণী আৰু সিনিয়ৰ বিশ্ব চেম্পিয়নশ্বিপ দ্বিতীয় শ্ৰেণীত পদক বিজয়ী বিষয় হিচাপে নিযুক্তি প্ৰদানৰ বাবে ইণ্টাৰগ্ৰেটেড স্পৰ্ট পলিচিৰ সংশোধনত অনুমোদন হিমা দাসক উপ আৰক্ষী অধীক্ষক হিচাপে নিযুক্তি প্ৰদান কৰা হ'ব লগতে বৰুলেন আৰু হস্ত অনুসূচীৰ এলেকাত প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয় স্থাপনত অনুমোদন লগতে পাৰ্বত্য অঞ্চল বিভাগক অসম হস্ত অনুসূচী পৰিষদ বিভাগ হিচাপে নতুনকৈ নামাকৰণ কৰাৰ সিদ্ধান্ত উপভোক্তাসকলক বৃহৎ সকাহ প্ৰদানেৰে সকলো উপভোক্তা গৃহলৈ মাহিলী 30 ইউনিট পৰ্যন্ত বিনামূলীয়া বিদ্যুৎ যোগানৰ সিদ্ধান্ত তাৰ লগতে শেহতীয়াতে ঘোষণা কৰিছে ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা সাধাৰণ প্ৰশাসন কৃষি মীন পশুপালন আৰু পশু চিকিৎসক লগতে পাৰ্চনেল এই ছটা বিভাগক লৈ বৰাক উপত্যকাৰ শিলচৰত মিনি সচিবালয় স্থাপনৰ সিদ্ধান্ত গ্ৰহণ দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ ৰাভা হাছঙক প্ৰদান কৰা হ'ব সাংবিধানিক মৰ্যাদা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য লগতে ভূমি কিনা বেচাৰ দায়িত্বও ৰাভা হাছঙক দিবলৈ ব্যৱস্থা কৰিব ৰাজ্য চৰকাৰে ৰাভা হাছঙৰ ভূমিৰ অধিকাৰ প্ৰদানৰ দায়িত্ব ৰাভা হাছঙক প্ৰদান কৰিবলৈ ৰাজ্য চৰকাৰ সাজু এই মন্তব্য জ্যেষ্ঠ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাভা হাছং পৰিষদীয় এলেকাৰ ৰাভা সংঘ জনগোষ্ঠীৰ লগতে অন্যান্য জনগোষ্ঠীৰ দীৰ্ঘদিনে অমীমাংসিত সমস্যাসমূহ সমাধানৰ দাবীত বুধবাৰে দুধনৈ ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত বিশাল গণ সমাৱেশত মুখ্য অতিথিৰূপে উপস্থিত থাকি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে ৰাভা হাছঙৰ ভূমি বেচা কিনাৰ দায়িত্ব ৰাভা হাছঙে লোৱাৰ ব্যৱস্থা ৰাজ্য চৰকাৰে কৰি দিব ভাষণত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু নিখিল ৰাভা ছাত্ৰ সন্থা আৰু ৰাভা হাছং যৌথ মঞ্চৰ নেতৃবৃন্দৰ মাজত গুৱাহাটীত এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছিল এই বৈঠকতে ৰাভা হাছঙক ভাৰতীয় সংবিধানৰ ষষ্ঠ অনুসূচীত অন্তৰ্ভুক্তিৰে সাংবিধানিক মৰ্যাদা প্ৰদান কৰা হ'ব বুলি আশ্বাস দিছিল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ লগতে ৰাভা হাছঙৰ চিফ টংকেশ্বৰ ৰাভা আৰু আৰজুৰ সভাপতি নিপেন খাণ্ডাও এই বৈঠকত উপস্থিত আছিল উক্ত বৈঠকত ৰাভা হাছং পৰিষদৰ দীৰ্ঘদিনীয়া সমস্যাটো সমাধানৰ দিশে আগবাঢ়ি যোৱা বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে দৰ্শকসকল চাৰি নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ এটা ব্ৰিক ব্ৰেকিং নিউজ আপোনালোকৰ বাবে লৈ আহিছোঁ 15 ফেব্ৰুৱাৰীৰ পাছত ঘোষণা হ'ব 5 ৰাজ্যৰ নিৰ্বাচনৰ দিন ভোট যুদ্ধৰ কাউণ্টডাউন আৰম্ভ অসমকে ধৰি 5 ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ সূচী অহা 15 ফেব্ৰুৱাৰীৰ পাছত ঘোষণা কৰিব দেশৰ নিৰ্বাচন আয়োগে ইতিমধ্যে অসম আৰু পশ্চিমবংগ ভ্ৰমণ কৰি নিৰ্বাচন সন্দৰ্ভত বিতং পৰ্যালোচনা কৰিছে আজিৰে পৰা দেশৰ মুখ্য নিৰ্বাচন আয়ুক্তৰ নেতৃত্বত প্ৰতিনিধি দল এটাই দক্ষিণৰ ৰাজ্য তামিলনাডু কেৰালাৰ লগতে কেন্দ্ৰীয় শাসিত অঞ্চল পুডুচেৰীৰ ভ্ৰমণ আৰম্ভ কৰিছে তামিলনাডু কেৰালা আৰু পুডুচেৰীত নিৰ্বাচন সংক্ৰান্তীয় বিতং আলোচনাৰ অন্ততঃ দলটো নতুন দিল্লীলৈ উভতি অহাৰ পাছতেই নিৰ্বাচনৰ সূচী ঘোষণা কৰিব নিৰ্বাচন আয়োগৰ শীৰ্ষ সূত্ৰই প্ৰকাশ কৰা মতে 15 ফেব্ৰুৱাৰীৰ পাছত যিকোনো মুহূৰ্ততে 5 ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ সূচী ঘোষণা কৰিব সূত্ৰটোৱে প্ৰকাশ কৰা মতে বহু চৰ্চিত পশ্চিমবংগ বিধানসভা নিৰ্বাচন 6ৰ পৰা 8 পৰ্যায়ত অনুষ্ঠিত কৰা হ'ব হয়তোবা 7 পৰ্যায়ত অনুষ্ঠিত কৰিব ইপিনে বিজেপি শাসিত অসমত নিৰ্বাচন 2ৰ পৰা 3 পৰ্যায়ত অনুষ্ঠিত কৰাৰ বিপৰীতে তামিলনাডু কেৰালা আৰু পুডুচেৰীৰ নিৰ্বাচন 1টাকৈ পৰ্যায়তে অনুষ্ঠিত কৰিব
আটাইকেইখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ নিৰ্বাচনী ফলাফল একেদিনাই ঘোষণা কৰা হ'ব। নিৰ্বাচন আয়োগৰ সূত্ৰমতে অহা 1 মেৰ পূৰ্বে আটাইকেইখন ৰাজ্যৰ নিৰ্বাচন প্ৰক্ৰিয়া অন্ত পেলাব, কিয়নো ইয়াৰ পাছতেই CBSEৰ দশম আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। লক্ষণীয় যে মুখ্য নিৰ্বাচন আয়ুক্ত সুনীল আৰোৰা, নিৰ্বাচন আয়ুক্ত সুনীল চন্দ্ৰ আৰু ৰাজীৱ কুমাৰসহ উচ্চ পৰ্যায়ৰ বিষয়াৰ দলে 10-15 ফেব্ৰুৱাৰীলৈকে তামিলনাডু, কেৰালা আৰু পুডুচেৰীত নিৰ্বাচনত লৈ পৰ্যালোচনা কৰিব। নিৰ্বাচন আয়োগৰ হ'ব এই চূড়ান্ত ভ্ৰমণ। ইয়াৰ পূৰ্বে উপ নিৰ্বাচন আয়ুক্ত পৰ্যায়ত পৰিদৰ্শন সমাপ্ত হৈছে। পশ্চিমবংগ আৰু অসমত নিৰ্বাচন আয়োগৰ প্ৰাক নিৰ্বাচন প্ৰক্ৰিয়া সমাপ্ত হৈছে। দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ আপোনালোকৰ বাবে লৈ আহিছোঁ। দুধনৈত হিমন্ত বিশ্ব শৰ্মাক এটা চুমা দিবলৈ মহিলাৰ হেতাৰ পৰা বুলেট বিচৰা ছাত্ৰসকলক মামাই সুধিলে কি ৰঙৰ বুলেট লাগিব। দুধনৈত হিমন্ত বিশ্ব শৰ্মাক এটা চুমা আৰু এবাৰ সাপতি ধৰাৰ বাবে হেতাৰ পৰা যাক মহিলাৰ, কোনোৱে যদি সাপতি ধৰিছে, কোনোৱে দিছে মৰমৰ চুমা, মামাৰ পৰা ছাত্ৰসকলে বিচাৰিলে ৰঙা ৰঙৰ বুলেট। হিমন্ত বিশ্ব শৰ্মা এগৰাকী সফল মন্ত্ৰী হিচাপেই হওক, এজন সুদক্ষ ৰাজনীতিবিদ হিচাপেই হওক, বা নিজৰ ব্যক্তিত্বৰ বাবেই হওক, অসমৰ ইমূৰৰ পৰা সিমূৰলৈ বৰ্তমান সময়ৰ অতিকৈ জনপ্ৰিয় নেতা। কেতিয়াবা যদি গাড়ীৰ ওপৰত, আন কেতিয়াবা আকৌ চাইকেল ৰেলী বা পদযাত্ৰা, কেতিয়াবা যদি উজনিত, কেতিয়াবা আকৌ নামনিত মন্ত্ৰীগৰাকীৰ জনপ্ৰিয়তাৰ বাবে পদযাত্ৰা অথবা চাইকেল ৰেলীসমূহত দেখা যায় ৰাইজৰ ব্যাপক ভিৰ। মন্ত্ৰীগৰাকীক ওচৰৰ পৰা চাবলৈ আশা কৰে সকলোৱে। বুধবাৰে দুধনৈত ৰাভা হাছং যৌথ সংগ্ৰাম সমিতিৰ উদ্যোগত বিশাল গণ সমাৱেশত মন্ত্ৰীগৰাকী উপস্থিতৰ সময়তো দেখা গ'ল ছাত্ৰ ছাত্ৰীৰ লগতে মহিলাসকলৰ ব্যাপক ভিৰ। দুধনৈ মহাবিদ্যালয়ৰ খেলপথাৰত হেলিকপ্টাৰখন অৱতৰণ কৰাৰ লগে লগে চাৰিওফালে লাগিল হেতা ওপৰা। মন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ 2-3 ঘণ্টা আগৰ পৰাই ছাত্ৰ ছাত্ৰীসকলে ভিৰ কৰিছিল মহাবিদ্যালয়খনৰ খেলপথাৰৰ কাষত। যেতিয়াই হেলিকপ্টাৰৰ পৰা নামি খোজ লয়, তেতিয়াই আৰম্ভ হয় মামা বুলেট লাগিব, মামা এইফালে চাওক, মামা চেলফি এখন উঠক আদি অনুৰোধৰ চিঞৰ বাখৰ। বুলেট বিচাৰি থকা ছাত্ৰক হিমন্ত বিশ্বৰ প্ৰশ্ন, বুলেটখন কি ৰঙৰ লাগিব ক, লগে লগে ছাত্ৰৰ উত্তৰ ৰঙা। অকল সেয়াই নহয়, মন্ত্ৰীগৰাকীৰ লগত প্ৰায় 1.5 কিলোমিটাৰ পথ পদযাত্ৰা কৰিলে শ শ ছাত্ৰ ছাত্ৰীয়ে, উদ্দেশ্য এখন ফটো বা চেলফি। পদযাত্ৰা কৰি গণসমাৱেশত উপস্থিতৰ পিছতে এইবাৰ দেখা গ'ল মহিলাসকলৰ মাজত ব্যাপক উল্লাস। মন্ত্ৰীগৰাকীৰ এবাৰ চুই চোৱাৰ লগতে সাৱটিও ধৰিলে কোনো কোনোৱে। অকল সাৱটি ধৰাই নহয়, দুই এগৰাকীয়ে সুবিধা বুজি হিমন্ত বিশ্ব শৰ্মাৰ গালত খাই দিলে চুমা। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ 5 নম্বৰ খবৰটি হৈছে এটা বিগ ব্ৰেকিং নিউজ, এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে। আজি উচ্চতম ন্যায়ালয় আৰম্ভ কৰিবলৈ অস্বীকাৰ কৰিলে অখিল গগৈৰ জামিনৰ শুনানি। উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ এন ভি ৰমনা লগতে সূৰ্যকান্ত আৰু অনিৰুদ্ধ বসুৰে গঠিত 3-জনীয়া বিচাৰপীঠে আজি অখিল গগৈৰ জামিনৰ প্ৰথমটো শুনানি গ্ৰহণ কৰি শুনানিৰ প্ৰক্ৰিয়া আগবঢ়াই নিবলৈ অস্বীকাৰ কৰে। বৰঞ্চ নিম্ন আদালতত বিচাৰ প্ৰক্ৰিয়া আৰম্ভ হ'লে উচ্চতম ন্যায়ালয়লৈ জামিন বিচাৰি অহাৰ পৰামৰ্শ দিলে সৰ্বোচ্চ ন্যায়ালয়। উচ্চ ন্যায়ালয়ৰ জামিন আবেদন প্ৰত্যাহাৰ কৰাৰ নিৰ্দেশক প্ৰত্যাহ্বানজনাই সৰ্বোচ্চ ন্যায়ালয়ৰ কাষ চাপিছিল অখিল গগৈ। গগৈক আজি প্ৰতিনিধিত্ব কৰিছিল জ্যেষ্ঠ অধিবক্তা জয়দীপ গুপ্তই। উল্লেখযোগ্য যে জানুৱাৰীৰ 7 তাৰিখে ন্যায়াধীশ কল্যাণ ৰায় খুৰাণ আৰু অজিত বৰঠাকুৰৰে গঠিত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ খণ্ড বিচাৰপীঠে অখিল গগৈৰ জামিন আবেদন নাকচ কৰিছিল। গগৈক আন গোচৰৰ লগতে UAPAৰ অধীনতো অভিযুক্ত কৰিছে কেন্দ্ৰীয় তদন্তকাৰী সংস্থা নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি চমুকে NIA। 2019 চনৰ ডিচেম্বৰ মাহত তেওঁ নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদ কৰি থকাৰ সময়তে গ্ৰেপ্তাৰ হৈছিল। তেতিয়াৰ পৰা আজি কুপতি তেওঁ কাৰাৰুদ্ধ হৈ আছে। গুৱাহাটী উচ্চ ন্যায়ালয়ে অখিল গগৈ প্ৰতিবাদৰ নামত দেশৰ অৰ্থনৈতিক সুৰক্ষাত ভাবুকি প্ৰদান কৰে তথা দেশৰ বিৰোধী সংগঠনেৰে সম্পৰ্ক থকাৰ অভিযোগৰ দোহাই দি জামিন মঞ্জুৰ কৰা নাছিল। উচ্চ ন্যায়ালয়ৰ শুনানিত গগৈক প্ৰতিনিধিত্ব কৰিছিল উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা হুজেফা আহমদীয়ে। NIAক প্ৰতিনিধিত্ব কৰিছিল এডিচনেল চলিকটাৰ জেনেৰেল লগতে SB ৰাজুৱে। ৰাজুৱে অখিল গগৈ অসম্বন্ধৰ আহ্বান দি দেশৰ অৰ্থনৈতিক সুৰক্ষাত ভাবুকি নামাই আনিছিল বুলি যুক্তি দৰ্শাই জামিনৰ বিৰোধিতা কৰি যুক্তিতৰ্কৰ অৱসান ঘটাইছিল। অৰ্থনৈতিক গতিবিধিত বাধা প্ৰদান কৰি অখিল গগৈয়ে সন্ত্ৰাসবাদত লিপ্ত হৈছিল বুলিও যুক্তি দৰ্শাইছিল ৰাজুৱে। হুজেফা আহমদীয়ে ৰাজুৰ যুক্তি খণ্ডন কৰি কৈছিল তেনেস্থলত দিল্লীৰ চাৰিওফালে প্ৰতিবাদ সাব্যস্ত কৰি থকা দেশৰ কৃষকসমূহকো সন্ত্ৰাসবাদী হৈ পৰিব। তেওঁ লগতে কৈছিল কোনো কাৰ্যৰ যোগেদি অৰ্থনৈতিক ক্ষতি হোৱাটো অৰ্থনৈতিক সুৰক্ষাৰ প্ৰতি ভাবুকি বুলি গণ্য কৰিব পৰা নাযায়। কোনো দুকৃষ্টিকাৰীয়ে যদিহে চাইবাৰ আক্ৰমণ কৰি দেশৰ বেংকিং প্ৰণালী বিনষ্ট কৰিবলৈ চেষ্টা কৰে তেন্তে সেয়া সন্ত্ৰাসবাদীৰ কাৰ্যকলাপ বুলি ক'ব পাৰি। হুজেফাই লগতে কৈছিল যে অখিল গগৈ অৰ্থনৈতিক অৱৰোধ কৰিবলৈ আহ্বান কৰাৰ সময়ত চৰকাৰে
এসেন্টিয়েল সার্ভিস ম্যানেজমেন্ট অ্যাক্ট প্রযোজ্য করা নাছিল সেই যদিহে অখিল গগৈ অত্যাবশ্যকীয় সামগ্রীর সরবরাহত বাধা প্রদান করেছিল সরকার উপরত অর্থাৎ ওসরত সেই আইন প্রযোজ্য করার অবকাশ আছিল। হুজেপা আহমদিয়ে কোনো ব্যক্তিয়ে সরকার বিরুদ্ধে প্রতিবাদ সাব্যস্ত করলে সেয়া যে দেশদ্রোহ নহয় সেই সন্দর্ভত উচ্চতম ন্যায়ালয়ে প্রদান করার এই পাঠ করেছিল। এনে অভিযোগনামাত অখিলের বিরুদ্ধে দেশদ্রোহর অভিযোগ উত্থাপন করা নাই বলেও আদালতক অবগত করে হুজেফা আহমদিয়ে। লগতে ইউ এ পি এত সন্নিবিষ্ট সন্ত্রাসবাদী সংগঠনের সদস্য সন্দর্ভর দফাও এনআই অভিযোগনামাত সংলগ্ন করা নাই বলে আদালতক কৈছিল হুজেফা আহমদিয়ে। দর্শক সকল, সাত নম্বর খবরটি হয়েছে বদরুদ্দিন আজমল অপদার্থ। দুবছর ভিতর নামঘরত নামাজ পড়ব লাগিব অসমীয়াই খুব বিধায়ক প্রশান্ত ফুকনের। কংগ্রেস দলের সঙ্গে লগ হয়ে বদরুদ্দিন আজমলে অসমীয়ার নামঘরত নামাজ পড়বলে ষড়যন্ত্র রচনা করা বলে অভিযোগ উত্থাপন করে প্রশান্ত ফুকনে। বটদ্রবার এখন রাজহুয়া সভাত এই এ আই ইউ ডি এফর প্রধান বদরুদ্দিন আজমলে মহাপুরুষ শ্রীমন্ত শঙ্করদেবক সাহাব সম্বোধন করার পিছতে রাজ্যজুড়ে তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছিল। এইবার এই সন্দর্ভত প্রতিক্রিয়া প্রকাশ করেছে ডিব্রুগড় বিজেপি বিধায়ক প্রশান্ত ফুকনে। প্রশান্ত ফুকনে মঙ্গলবারে পুয়াই ক্ষোভ প্রকাশ করে কয় যে বদরুদ্দিন আজমলে আমার গুরুজনাক অপমান করেছে, আজমল এগারী অপদার্থ ব্যক্তি, সেয়েহে মহাপুরুষজনের প্রতি দৃষ্টিকটু মন্তব্য করেছে। ইয়ার উপরও কংগ্রেস দলের সঙ্গে লগ হয়ে বদরুদ্দিন আজমলে অসমের নামঘরত নামাজ পড়বলে ষড়যন্ত্র রচনা করা বলে অভিযোগ উত্থাপন করে প্রশান্ত ফুকনে। যদিহে এনেদরে থাকে তেন্তে আজমলে দুবছর ভিতরতে নামঘরত নামাজ পড়ার ব্যবস্থা করব বলেও ক্ষোভ প্রকাশ করে বিজেপির জ্যেষ্ঠ বিধায়কগীক। দর্শক সকল, আট নম্বর খবরটি হয়েছে ব্যাংকর গ্রাহকের বিশেষ সুবিধা, হাতেরে স্পর্শ নকরক এ টি এমর পর উলিয়াক টাকা জানক সম্পূর্ণ প্রসেস। করোনা মহামারীর পিছত দেশের কেবাটাও ব্যাংকে কন্টেক্টলেস কেস উইথড্রলসর পরামর্শ দিয়েছিল, কিন্তু এই সুবিধা সম্পূর্ণরূপে স্পর্শবিহীন নাছিল। এতিয়া মাস্টার কার্ডে সম্পূর্ণরূপে স্পর্শবিহীন টাকা উলিয়াবর এ জি এছ ট্রেনজেকশন টেকনোলজিসর সহ এখন চুক্তিত স্বাক্ষর করেছে। ইয়ার ফলত এ টি এম কার্ড ব্যবহারকারী সকলে স্ক্রিন স্পর্শ নকরক উলিয়াব টাকা। ইয়ার কেবল প্রয়োজন হব কিউ আর কোড। দরাচলতে এ জি এস ট্রেনজেকশন টেকনোলজির এ জি এ এস টি টি এলর নামের কোম্পানিটে একটা নতুন সফটওয়্যার নির্মাণ করেছে যার সহায়ত কোনো ব্যক্তি স্পর্শ নকরক এ টি এমর পর টাকা উলিয়াব। এ জি এস টি টি এলর কারিকরী বিষয়া মহেল পেটেলে কয় যে আমি সম্পূর্ণরূপে স্পর্শ নকরক টাকা উলিয়ার ব্যবস্থা করেছো। মাস্টার কার্ড নিয়তকর ব্যবহারকারী ব্যাংকে এ জি এস ট্রেনসেক টেকনোলজির সহ সম্পর্ক করবেন। লগতে এ টি এম স্পর্শ নকরক কিদরে টাকা উলিয়াব আপনার বিতংভাবে জানাই দিছো, সম্পূর্ণকে আপনাদের গুরুত্ব সহকারে শুনব। ইয়ার প্রথমে স্মার্টফোনত ব্যাংকর এপটি খুলি কিউ আর কেস উইথড্রলত গিয়ে ক্লিক করক, যান টাকা উলিয়াব সেয়া লিখক, এ টি এম স্ক্রিনত কিউ আর কোড স্ক্যান করক, এটা প্রসেসত ক্লিক করে কনফার্ম করক, নিজের পিন নম্বর দিয়ক, নিজের টাকা এ টি এমর পর উলিয়াওক। লগতে পেটেলে কয় যে এই সুবিধা এফ কেবল মহামারীর রক্ষা করাই নহয় লগতে এ টি এম ঠগর পর রক্ষা করব। যেটা আমি প্রথম দুই দেড় বছর এইটু প্রযুক্তিত কাম করেছিল তৃতীয় এপর জড়িয়ে টাকা উলিয়ার মুখ্য কারণ আছিল এ টি এম ঠগর পর রক্ষা করা। ব্যাংক অফ ইন্ডিয়ায় প্রথমে এ জি এস ট্রেনসেক টেকনোলজির এই কাম করেছিল কিন্তু সম্পূর্ণরূপে স্পর্শবিহীন নাছিল, কিন্তু এটা ব্যাংক অফ ইন্ডিয়ায় সম্পূর্ণরূপে স্পর্শবিহীন টাকা উলিওয়া ব্যবস্থা করেছে। দর্শক সকল, ন নম্বর খবরটি হয়েছে শাহর প্রতিশ্রুতি, নির্বাচন শেষ হওয়ার পূর্বেই মমতা দিদিয়ে জয় শ্রীরাম আরম্ভ করব এবুলি মন্তব্য কোনে করেছে আপনাদের জানাই দিছো। কিছুদিন পিছতে পশ্চিমবঙ্গত অনুষ্ঠিত হব বিধানসভা নির্বাচন। এই সময়ত ভারতীয় জনতা পার্টিয়ে বিভিন্ন প্রকারে পশ্চিমবঙ্গত নির্বাচনী প্রচার চলাই আছে। বর্তমান সময়ত পশ্চিমবঙ্গত নির্বাচনী প্রচার চলাত ব্যস্ত হয়ে আছে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ। বৃহস্পতিবারে কোচবিহারের এক রেলীত অংশগ্রহণ করে শাহে পশ্চিমবঙ্গের মুখ্যমন্ত্রী মমতা ব্যানার্জীক কটাক্ষমূলক মন্তব্য করা দেখা যায়। অমিত শাহে কয় যে পশ্চিমবঙ্গত জয় শ্রীরাম ধ্বনি দিয়াটো পাপ করে দিলে, পশ্চিমবঙ্গত জয় শ্রীরাম নকয় পাকিস্তানত কব নেকি, জয় শ্রীরাম কব নালাগে নেকি, মমতা দিদিয়ে অপমান বলে কভাবে। লগতে কয় যে সমগ্র দেশ আর বিশ্বর কোটি কোটি জনগণে শ্রীরামক স্মরণ করে গৌরব অনুভব করে, কিন্তু আপনি অপমান বলে ভাবে এই আপনার প্রতিশ্রুতি, মই আপনার প্রতিশ্রুতি দিছো যেতালে নির্বাচন সমাপ্ত হয় মমতা দিদিয়ে জয় শ্রীরাম আরম্ভ করব। লগতে অমিত শাহে কয় যে টি এম সির দুর্বৃত্তই বর্তমানলৈকে বিজেপির 130 হত্যা করেছে, তেওঁলোকৰ বিরুদ্ধে কোনো ব্যবস্থা গ্রহণ করা হওয়া নাই, কিন্তু বিজেপি সরকার আহিলে এই হত্যাকারী সকলক জেললৈ পঠিয়াব। দর্শক সকল, আজির 10 নম্বর শেহতীয়া খবরটি হয়েছে হিমন্তক চ্যালেঞ্জ রিপুনের, গুয়াহাটির পর সাইকেল মারি ধেমাজিলে আহি দেখাওক তেতিয়াহে বুঝিম এবুলি মন্তব্য করেছে রিপুন বরাই।
হিমন্ত সাইলেন্স রিপুন বরার গুয়াহাটির পর সাইকেল মারে ধেমাজি আহি দেখুক বুঝিম আগন্তুক বিধানসভা নির্বাচন সমাগত এই সময়সাত ব্যস্ত হয়ে পড়েছে প্রতিটি রাজনৈতিক দল সকলে নিজা নিজা রণকৌশল প্রয়োগ করে চলাই গেছে নির্বাচনী প্রচার অভিযান। ইয়ার মজতে গহপুরত উপস্থিত হয়ে প্রদেশ কংগ্রেসের সভাপতি রিপুন বরা এইবার পদযাত্রায় গহপুর নগরত চমক বরার ইয়ং ব্রিডেগক গহপুরত আত্মপ্রকাশ করবর এই পদযাত্রা রিপুন বরার প্রায় 300 যুবকরে 2 কিলোমিটার পথ পদযাত্রা করে উপস্থিত হয়ে গহপুরের কংগ্রেস ভবনত পদযাত্রা করে রিপুন বরাই প্রত্যাহ্বান জানালে মন্ত্রী হিমন্ত বিশ্ব শর্মাক। রিপুন বরাই কয় যে সাইকেল র্যালি করে নাটক করেছে হিমন্তই, যদি রাজ্যের দুঃখত দুঃখী তেনে গুয়াহাটির ধেমাজি সাইকেল চলাই দেখাওক বুঝিম রাজ্যের দুঃখত দুঃখী। দর্শক সকল আজির এই ভিডিওটির মাধ্যমে আপনার 11টাকে গুরুত্বপূর্ণ খবর দিব চেষ্টা করল। যদি খবরকিটা শুনে ভাল লাগিছে লাইক করব, শেয়ার করব, চ্যানেলটি সাবস্ক্রাইব করব একবারে নপাহরিব এনেকা ধরনের ভিডিওসমূহ পাই থাকবে। দর্শক সকল আজিলে বাই বাই, আকো নেক্সট ভিডিওত লগ পাম। জয় অসম।